बहकी सभी जुबा है हम है এইবোৰ কি আপোনালোকে দেখিছেই দিস ইজ কৰ্ডৈ অকে আজি হৈছে আমাৰ নবজিত ইউজ নবজিত ইষ্টানাৰ যে আছে এজন ভিডিঅ' দেখুৱাই ভাল আছে থ্যাংক ইউ ওয়েলকাম চল গাইস গাইস আপ সারি মাসুম সি এইবোৰ কি আপোনালোকে দেখিছেই দিস ইজ কৰ্ডৈ অকে আজি হৈছে আমাৰ নবজিত নবজিত ইষ্টানাৰ যে আছে এজন ভিডিঅ' দেখুৱাই ভাল আছে সেই খোৱাব তো দেখা না কদি মে হু তারা তে তো গুড মৰ্নিং সকলোকে তো গুড মৰ্নিং সকলোকে তো কিয় কৰ্ডৈ দেখাই আজি ভিডিঅ'টো আৰম্ভ কৰিম কৰিবলৈ ওলাইছো আৰু গুড মৰ্নিং সকলোকে নবজিত আপোনালোকে চিনি পাই হয়তো মোৰ ব্লগত কেতিয়াবা কেতিয়াবা ওলাই নবজিত একদম যদিও মই দিব পৰা নাই মানে ডেইলি ফ্লগ বহুত মোৰ আছে পঢ়িবলগীয়া সেইবাবে এতিয়া যদি পাব পাৰে যদি দিব পৰা নাই আপুনি মোক পাহৰি নাযাব দেই ছাবস্ক্ৰাইব এনেকে লাগি থাকিব মোৰ লগত আৰু তেনেকৈ বলক আজিৰ ফ্লগটো আৰম্ভ কৰোঁ হেল্ল' ফ্ৰেণ্ড এণ্ড ৱেলকাম বেক টু দি মাই ইউটিউব চেনেল অংকুশ ব্লগ হওক তো আৰম্ভ কৰিলোঁ তো এনেকৈ চাই থাকক থাকিলৈ তো কৰ্ডৈৰ পৰা টিম একদম ধামাকা হ'ব আৰম্ভ কৰিলোঁ তোমাৰ এলাউটো ফাইনেলি আহি আহি পাই গ'লো মানিকপুৰ তো এতিয়া যাম আমাৰ তাতে য'ত আমাৰ হ'ব আজি ডেষ্টিনেশ্যন ওচৰতে যাওঁ কিন্তু সোনকালে যাব মানে সেইবোৰ বেছি গৰম মানে আৰু কিবা Never break, always fight, never quit. Right, play the game, win it life, have no shame, there's no time, feel the pain, live the grind, I could change, in my mind, pick a lane, commit and climb, the only way, to win it life, I never miss, that's fact, taking big swings, put your hand near the bat, put me in the ring, you'll go out in a bag, cause I sing what I mean and I bring it to the mad light, ain't got time to kill, I got time to feel, I took a red pill, I know life's short so I wanna live real, but how is it supposed to feel? ओ मेरे रांझे बता दे मेरी गड़बड़ी पहले मुखबरी ना कर जोरा जोरी ऐसी प्रीत ये सिंग करेगा तो पार्टी वाले दिस सोलिए से आ रहे हैं जोरी क्यों ना सूरज की किरणें मेरे में आने दे मेरे दिन अब जल जाने दे जो भी भी ओ जगे ताने पे ताने दे उनकी सुनना देखो सावन आए रे मन हसाए में दवा और सारी उम्र ना गवा दे में दवा क्यों सोचे बादल
Dekho saavan aaye re man hasaye mitwa aur sari umar na gawade mitwa kyun soche badal kare hain jabki wo to rahe kyunki barish to aane